ক্ষমা মারু পোহি গুণর নাইকে ভারতরে পূর্ব দিশর সূর্য উঠা দে অসমী আই রূপহি গুণর নাইকে ভারতরে পূর্ব দিশর সূর্য উঠা দে এই রসাল মাটির বুকুতেই বসবাস করে থাকা বিভিন্ন জাতি জনজাতির বৈচিত্রতার ভরপুর অসম দেশের নদ নদী পাহাড় পর্বত হ্রদ জলাশয় শস্যপথার আর হাবি বননি সমূহ বিভিন্ন প্রজাতির জীব জন্তু চড়াই চিরিকটি আর উদ্ভিদর আবাসস্থল জৈব বৈচিত্র্যর উভয় নদী সম্ভারে ঐশ্বর্যশালী অসম দেশের মনোরম প্রকৃতিয়ে প্রাক ঐতিহাসিক যুগরে পড়া দেশী বিদেশী সকল লোককে আকর্ষণ করে আহিছে। এই মনোমোহা প্রকৃতির বুকুত ঠাহ খাই থাকা জৈব বৈচিত্র্যর অধ্যয়নের বাবে আমি গ্রহণ করা এক পদক্ষেপর বিষয়ে জানো আহকসুন। নমস্কার, মই শ্রী শ্রী কমলাবাড়ি সত্র উচ্চতর মাধ্যমিক বিদ্যালয়ের অধ্যক্ষা লীনামণি বুঢ়াগোহাঁই। আমার অসমত ভরপুর হয়ে থাকা জৈব বৈচিত্র্যর অধ্যয়নের বাবে সমগ্র শিক্ষা অসমে একটা সুন্দর পদক্ষেপ গ্রহণ করেছে। ইয়ার জড়িয়ে আমার বিদ্যালয় সমূহ থাকা ইকো আর ইউথ ক্লাবর যোগেদি আমার বিদ্যালয়সমূহের আশে পাশে থাকা বিভিন্ন অঞ্চল সমূহের ক্ষেত্র অধ্যয়নের যোগেদি তথ্য আহরণ করে সেগুলো আমি এখন রেজিস্টারত লিপিবদ্ধ করে রাখব লাগে আর সমগ্র কামর একটা ভিডিও প্রস্তুত করব লাগে। কামখিনি করবর বাবে সমগ্র শিক্ষা অসমে আমার একটা পুঁজির যোগান ধরেছে। ইতিমধ্যে আমার বিদ্যালয়ের ইকো আর ইউথ ক্লাবর নডেল শিক্ষক শ্রী রঞ্জিত ডেকা আর অনিরুদ্ধ হাজরিকার তত্ত্বাবধানত আমার বিদ্যালয়ের ছাত্র ছাত্রী সকলে বিভিন্ন ঠাইলৈ গৈ বহুতো তথ্য আহরণ করে আনিছে আর সেইখানে ইতিমধ্যে রেজিস্টারত লিপিবদ্ধ করার কামও আমি করে আছো আর সেই সকলখিনি তথ্যর আমি একটা ভিডিওর যোগেদি আমি ভবিষ্যৎ প্রজন্মর কারণে সংরক্ষণ করে রাখবলে চেষ্টা করেছো আর মই ভাবিছো এই পদক্ষেপর জড়িয়ে আমার বিদ্যালয়ের ছাত্র ছাত্রীর লগতে সমগ্র অসমের বিদ্যালয় সমূহের ছাত্র ছাত্রী সকল সুন্দরভাবে উপকৃত হব। উড়ন বুড়ন গজন ভ্রমণ এই চারিবিধ জীবর বিচিত্রতার ভরপুর যোরহাট জেলার দক্ষিণ প্রান্তত অবস্থিত মহিমাবাড়ী অঞ্চলতে অবস্থিত আমার শ্রী শ্রী কমলাবাড়ী সত্র উচ্চতর মাধ্যমিক বিদ্যালয়খনি। বিদ্যালয়খনির আশেপাশে থকা চীনাতলি বড়ামারী লহকর শিলিখাবাড়ী চড়াইপানী ডাংধরা আদি অঞ্চলের বাসিন্দাসকলক সত্রিয়া সংস্কৃতির পীঠ মাজুলীর পৰা আনি সংস্থাপিত করা হেতুকে কুমার কলিতা কোচ কৈবর্ত মুসলিম ইত্যাদি বিভিন্ন সম্প্রদায়ের লোকেরে এই অঞ্চলটি পরিবেষ্টিত। থলুয়া জনগোষ্ঠী হিসাবে থকা চাহ জনজাতির লোকসকলের বিভিন্ন পর্বত মাদলর সেওত যদরে অঞ্চলটির আকাশ বতাহ মুখরিত হয় ঠিক তেনেদরে বিদ্যালয়ের কাষতে থকা শ্রী শ্রী কমলাবাড়ী সত্রর পৰা পুয়া গধূলি ভাহি অহা দবা শঙ্খ খোল তাল আর নাম প্রসঙ্গর শবদে অন্তরত আধ্যাত্মিক ভাবধারা জগাই তোলে। দক্ষিণ দিশে থকা নগা পাহাড়ালৈ পুয়া গধূলি উড়ি যাওয়া পরিভ্রমী চড়াই কাকলিও মনত বিমল আনন্দ প্রদান করে। বিদ্যালয়খনির কাষেরে বই যাওয়া পাহাড়িয়া চড়াইপানী নদীর বুকু মাছ কাছ কেকুড়া শামুক ইত্যাদি নানা বুরন জীবরে ভরপুর। বারিষা পানীরে উপচি পড়ি কৃষিভূমি সারুয়া করার লগতে কিছুমান মানুহে এই নদীত মাছ ধরি জীবিকাও নির্বাহ করে। এই অঞ্চলটির বিষয়ে সবিশেষ জানিবর বাবে আমি বিদ্যালয়ের ইকো আর ইউথ ক্লাবর সদস্য সকলে কেবাজনো অভিজ্ঞ ব্যক্তির কাষ চাপিছিল। তেওঁলোকর এজনের পরাই এই অঞ্চলটির বিষয়ে জানো আহকসুন। 1974 চনের আগস্ট মাহরপরা
1975 চনৰ জানুৱাৰী শেষৰ সময়ছোৱাতে মাজুলী অঞ্চলৰ বিশেষকৈ চিনাতলি মানিকমুখ বৰামাৰী গ্ৰেজিং বাঘৰচুক লহকৰ এই গোটেই অঞ্চলবিলাক সামৰি সেই সেই অঞ্চলৰ মানুহ ইয়ালৈ অসম চৰকাৰে আনি সংস্থাপন দিছিলে আৰু সেই সময়ৰ শিৱসাগৰ জিলাৰ উপায়ুক্ত আছিলে আৰিফ আলী আৰু আমাৰ যোৰহাটৰ দুলাল বৰুৱা তেখেতসকলৰ দিনতেই ইয়ালৈ প্ৰথম 1974 চনৰ 12 অক্টোবৰত 4টা পৰিয়াল মাত্ৰ ইয়ালৈ আনিছিলে নিমাতিলৈ লৈ আহিছিলে আনি পেলাই ইয়াত প্ৰথম সংস্থাপন দিছিলে তাৰপৰা 1974 চনৰ 12ৰ পৰা 75 চনৰ জানুৱাৰী শেষৰ ফালে সত্ৰ এই অঞ্চলত দুখনকৈ সত্ৰ শ্ৰী শ্ৰী কমলাবাৰী সত্ৰ আৰু পূৰ্ণিয়া বৰভাগ সত্ৰ নামৰ দুখন সত্ৰৰ সমন্বিতে চিনাতলীৰ প্ৰথম 12টা পৰিয়াল তাৰপাছত বৰামাৰীৰ 50টা পৰিয়াল লৰকৰৰো কিছু পৰিয়াল এনেকৈ লৈ এই গোটেই মহিমাবাৰী অঞ্চলটোত এই 2টা বছৰৰ ভিতৰত প্ৰায় 350টা পৰিয়ালক ইয়াত সংস্থাপন দিলে সেই পৰিয়ালখিনিক লৈয়ে এই অঞ্চলটোক বিশেষকৈ মহিমাবাৰী বুলি জনা যায় আৰু তাৰ বাদেও এই অঞ্চলত পুৰণি গাঁও হিচাপে আমাৰ সমীপত আমাৰ এই গড়ালিৰ বাওঁ দিশত য'ত সত্ৰ বহিছে সেইফালে মহিমাবাৰী মজদুৰ ভাই ভনীসকলৰ লাইন অৱস্থিত আৰু আমাৰ ইয়াত পুৰণা গাঁও হিচাপে আমাৰ ওচৰতে আছে লালুং যিখন গাঁৱত চুতীয়া সম্প্ৰদায়ৰ মানুহে বসবাস কৰিছে তাৰপৰা কিছু আঁতৰত তিতাবৰ ফালে দেওঘৰীয়া আহোম সম্প্ৰদায়ৰ মানুহে বসবাস কৰিছে আৰু আমাৰ এই বিস্তৃত অঞ্চলটোত মাজুলীৰ পৰা অনা 300 পৰিয়ালক লৈয়ে আৰু দুইখন কমলাবাৰী সত্ৰ আৰু পূৰ্ণিয়া বৰভাগ সত্ৰক লৈয়ে 350টা পৰিয়াল সমন্বিতে বৰ্তমান এই অঞ্চলটোকে মহিমাবাৰী বুলি জনা যায় আৰু ইয়াত মাজুলীৰ পৰা সংস্থাপন দিয়া যিসকল কুমাৰ সম্প্ৰদায়ৰ লোক আছিলে সেই লোকসকলে আচলতে মৃৎশীত শিল্পৰ ওপৰতে নিৰ্ভৰ কৰি জীৱন নিৰ্বাহ কৰিছিলে কিন্তু ইয়াত মাটি যিটো মাটিৰ পৰা এই শিল্পটো জীয়াই আছিলে সেই মাটিৰ অভাৱৰ কাৰণে ইয়ালৈ অহাৰ পাছত মানুহখিনিয়ে সেই ব্যৱসায়টো সম্পূৰ্ণ এৰি দিবলৈ নিচিনা অৱস্থা এটা হৈছে সেই ব্যৱসায়টো তেওঁলোকে ইয়াত চলাব পৰা নাই কিন্তু আগতে সেইবিলাক ব্যৱসায় চলাই সেইবোৰ মানুহে জীৱন নিৰ্বাহ কৰিছিলে এতিয়া প্ৰথম অৱস্থাত যেতিয়া ইয়ালৈ আহিছিলে সেই মানুহখিনিৰ অৱস্থাটো বৰ দুখ লগা আছিলে পাহাৰৰ পৰা খৰি চৰি কাটি আনি জীৱন নিৰ্বাহ কৰিবলগীছিলে এতিয়া য'ত আমাৰ স্কুলখন বহি আছে এইবিলাকো অটব্য অৰণ্য আছিলে দিনতে ইয়াত বাঘ ওলায় বুলি আমি শুনিছিলোঁ আৰু ইয়াত যেতিয়া প্ৰথম কমলাবাৰী সত্ৰাধিকাৰ প্ৰভু ঈশ্বৰৰ পৃষ্ঠপোষকতাত যেতিয়া প্ৰথম এটা ঘৰ স্কুলৰ ঘৰ এটা ইয়াত নিৰ্মাণ কৰা হৈছিলে সেইটো সম্পূৰ্ণ বাঁহ আৰু কাঠৰ আৰু মাজুলীৰ পৰা অনা খৰংখাৰৰ এটা ঘৰ ইয়াত নিৰ্মাণ কৰা হৈছিলে তেতিয়া এইবোৰ অঞ্চল হাবি আৰু সেতিয়া অটব্য অৰণ্য নহয় তেতিয়া যেতিয়া মানুহবোৰ বহিছিলেহি তেতিয়া কাটি কুটি অলপ হেৰি কৰিছিলে এই অঞ্চলত বিশেষকৈ ফুটুকা চুটুকা এনেকুৱা আমি জনাত আৰু সেই সময়ত তেনেকুৱা হাবি বনেৰে গোটেই মাটিখন ঢাক খাই আছিলে আৰু তাৰ পাছতে সেই প্ৰথম খেৰিঘৰটোৱে নিৰ্মাণ কৰা হৈছিলে তাৰপাছত চৰকাৰৰ সহযোগিতা বিভিন্ন আলহী আহোকালৰ মাজেদি আচলতে আমাৰ খুব কম সময়ৰ দিনতে কম সময়ৰ ভিতৰতে স্কুলখন আমাৰ চৰকাৰীখন হৈছিলে মাত্ৰ প্ৰতিষ্ঠাৰ পৰা 7 বছৰ লাগিছিলে 47 বছৰৰ ভিতৰত এতিয়া ইয়ালৈ যেতিয়া 74-75 চনত মানুহখিনি আনিছিলে বা সত্ৰকো আনিছিলে তেতিয়া যিটো অৱস্থা আছিলে এতিয়া বহুত পৰিৱৰ্তন হ'ল পৰিৱৰ্তন হৈ হৈ বৰ্তমান স্কুলৰ এই অৱস্থা পাইছেহি এই মহিমাবাৰী অঞ্চলটো বিশেষকৈ তিতাবৰৰ ভিতৰত এটা নামজ্বলা অঞ্চল হ'ব বুলি আমি আশা ৰাখিছোঁ তাৰ কাৰণে ভগৱানৰ ওচৰত আমি প্ৰাৰ্থনা জনাইছোঁ আমি যেতিয়া জৈৱ বৈচিত্ৰ অধ্যয়নৰ কাম হাতত লৈছিলোঁ তেতিয়া প্ৰথমে বিদ্যালয়খনৰ সীমাৰ ভিতৰতেই লক্ষ্য কৰিছিলোঁ জৈৱ বৈচিত্ৰৰ এক বিচিত্ৰ সমাহাৰ জলফাই আমি খাওঁ নে কেনেকুৱা বাৰু জলফাই টেঙা এইজোপা চিচু গছ চিনি পোৱা নাই এই চিচু গছ বিশেষ ব্যৱহাৰ নহয় আগতে এইবিলাক গছত বন্দুকৰ কুণ্ডা বনাবৰ কাৰণে ব্যৱহাৰ হৈছিল এজোপাৰ নাম হ'ল অৰ্জুন গছ গছজোপাৰ নাম হ'ল কেন্দুৰ গছ এই যে ফলবোৰ দেখিছা
গমাৰি মেডেলুৱা তিতাচপা কদম শিঙৰি উৰিয়াম শিলপমা একেচিয়া ইত্যাদি কেইবাবিধো মূল্যৱান কাঠ উপযোগী গছ শিলিখা আমলখি ভুমুৰা জামু বগৰী নৰাবগৰী আম কঁঠাল ইত্যাদি ফলমূলৰ গছ কচু ঢেকীয়া পনৌনোৱা খুতুৰা মাটিকাদুৰি মানিমুনি বনজালুক ইত্যাদি নানাবিধ শাক শেৱালি জবা ৰাঙল গোলাপ তগৰ নাৰ্জি খৰিকা যায় অপৰাজিতা নয়নতৰা বাগানভেলিয়া ইত্যাদি আলংকাৰিক উদ্ভিদ আৰু দেৱদাৰু কৃষ্ণচূড়াৰ দৰে সৌন্দৰ্যবৰ্ধক গছে বিদ্যালয়খনৰ পৰিৱেশটো আশ্ৰম সদৃশ কৰি ৰাখিছে। ইয়াৰ উপৰিও বিদ্যালয়খনিৰ চৌহদৰ ভিতৰতে থকা পুখুৰীটোতো পুঠি দৰিকণা মোৱা গৰৈ চেঙেলি মাগুৰ আদি বিভিন্ন থলুৱা মাছেৰে খলকনি তুলি থাকে। বিভিন্ন ঠাইৰ পৰা অহা পৰিভ্ৰমী চৰাই কাকলিয়েও বিদ্যালয়খন মুখৰিত কৰি ৰাখে। বিদ্যালয়ৰ সন্মুখতে থকা বকুলজোপা ফুলাৰ দিনকেইটাত ইয়াৰ সুগন্ধত চৌদিশ আমোলমোলাই যায়। জৈৱ বৈচিত্ৰ্যৰ অধ্যয়নৰ বাবে আমি যেতিয়া বিদ্যালয়ৰ আশে পাশে থকা অঞ্চলবোৰলৈ গৈছিলোঁ তেতিয়া লক্ষ্য কৰিছিলোঁ প্ৰায় প্ৰতিঘৰ মানুহৰ ঘৰ বাৰী চেনিচম্পা জাহাজী মনোহৰ মালভোগ সোন্দা ভীম ইত্যাদি বিভিন্ন প্ৰকাৰৰ কল নাৰিকল মাটি কঁঠাল কমলা অমিতা আদি বিভিন্ন ফল মূলৰ উপৰিও ধান মাহ সৰিয়হ ইত্যাদি শস্য লাই লফা পালেং চুকা ধনিয়া বন্ধাকবি ওলকবি ফুলকবি জাতিলাও ৰঙালাও কোমোৰা তিতাকেৰেলা ভাতকেৰেলা ভেন্দি জিকা ভোল তিয়হ কুন্দুলি গাজৰ মূলা জলকীয়া নেমু টেঙা আলু পিঁয়াজ ইত্যাদি শাক পাচলিৰ খেতিৰে সকলো সময়তে নদন বদন হৈ থাকে। এই অঞ্চলটোত বাস কৰা প্ৰায় প্ৰতিঘৰ মানুহৰ ফুলনিবাৰীবিলাক গোলাপ তগৰ খৰিকাজাই ৰাঙল জবা নাৰ্জি শেৱালি মালতী নয়নতৰা কৰবী পাতাবাহাৰ অপৰাজিতা ইত্যাদি নানা ৰং বিৰঙৰ ফুলেৰে হালি জালি আনন্দ দিয়াৰ উপৰিও বিভিন্ন বতৰীয়া ফুলেৰে মানুহবিলাকে নিজৰ ঘৰখন অঞ্চলটো সজাই তোলাৰ উপৰিও জৈৱ বৈচিত্ৰ্যৰ প্ৰতি তেওঁলোকে নিজে নজনাকৈয়ে এক সুন্দৰ অৱদান আগবঢ়াইছে। পাণ তামোল কুঁহিয়াৰ ইত্যাদি চোবাই খোৱা উদ্ভিদ জেতুকা চাহপাত কেহেৰাজ ইত্যাদি ৰং বলোৱা উদ্ভিদ আদা তেজপাত জালুক মেথি হালধি ইত্যাদি মছলাজাতীয় উদ্ভিদেৰে পৰিপূৰ্ণ বাৰীবিলাকে বৈচিত্ৰময় উদ্ভিদকুলৰ পৰিচয়েই দাঙি ধৰে। ইয়াৰ উপৰিও অঞ্চলটোৰ দাঁতিকাষৰীয়া হাবি বনবোৰ জাৰ্মানী বন ভেবেলি বন পনৌনোৱা বনজালুক বন আমলখি সোহনি বন ধপাত তিতা বিহলঙনি তিতাবাহেক চেংমৰা মাটিকাদুৰি ইত্যাদি নানাবিধ ঔষধি গুণযুক্ত বনজ উদ্ভিদ লগতে বনৰীয়া গোলাপ সীতাকচু ফুটুকা মেকানিলতা এপ্ৰিল ফুল গুফুল ইত্যাদি নানা বনৰীয়া আলংকাৰিক উদ্ভিদেৰে বৈচিত্ৰময় বিদ্যালয়খনিৰ চাৰিওদিশে বট আহতজাতীয় বৃক্ষ আৰু চাহ বাগিচাৰে পৰিবেষ্টিত মনোৰম পৰিৱেশে অঞ্চলটো যে জৈৱ বৈচিত্ৰ্যত চহকী সেই কথাকেই সূচায়। আমাৰ অসম দেশৰ বিনন্দীয়া প্ৰকৃতিৰ বৈচিত্ৰ্যময় সম্ভাৰৰ মাজত এটি অতিশয় প্ৰয়োজনীয় সম্ভাৰ হৈছে বনৌষধি। নিম নৰসিংহ মাটিকাদুৰি পদিনা তুলসী মহাভৃংগৰাজ মচন্দৰী সৰু আৰু বৰমানিমুনি
ভেদাইলতা, শুক্লতি, দুপৰ টেঙা, বিশল্যকৰণী, শগুনীলতা, চেংমৰা, চালকুঁৱৰী, সৰু টেঙেচি, বৰ টেঙেচি, পনৌনোৱা, খুতৰা, দৰুণ শাক, মধুসোলেং, লাই জাবৰী, টেঙামৰা, ভেকুৰী তিতা, ব্ৰাহ্মী শাক, লচকচি, খৰপাত, এৰাগছ, কণাশিমলু, বনজালুক, বন আমলখি, জাৰ্মানী বন, ভবোলা বন, ধপাত তিতা, বিহলঙনি, তিতাবাহেক ইত্যাদি নানাবিধ ঔষধি গুণযুক্ত উদ্ভিদেৰে উভৈনদী আমাৰ দাঁতি কাষৰীয়া অঞ্চলসমূহ। বিদ্যালয়ৰ দাঁতি কাষৰীয়া মানুহবিলাকৰ ঘৰত দেখা পোৱা গৰু, ছাগলী, কুকুৰ, মেকুৰী, হাঁহ, পাৰ, কুকুৰা, গাহৰি ইত্যাদি নানা পোহনীয়া জীৱ জন্তু আৰু কাষৰ চাহ বাগিচা তথা পাহাৰৰ পৰা খাদ্যৰ সন্ধানত নামি অহা বাঘ, হৰিণা, শহাপহু আদিৰ উপৰিও বিভিন্ন প্ৰজাতিৰ চৰাই, পখিলা, পোক পতংগ আদিও অঞ্চলটোৰ জৈৱ বৈচিত্ৰ চহকী কৰিছে। এই বিষয়ে আমি বিশেষভাৱে জানিবৰ বাবে গাঁৱৰ এজন অভিজ্ঞ ব্যক্তি, বনৌষধি বিশেষজ্ঞ সোমেশ্বৰ কুটুকীদেৱৰ কাষ চাপিছিলোঁ। তেখেতে কি কয় শুনো আহকচোন। মই বিশেষকৈ হাঁপানী, নেমুনিয়া, জণ্ডিচ আৰু এইটো পাইলছ এইবিলাকৈ মই দৰৱ দিওঁ। বিশেষকৈ দৰৱ দিওঁ হাঁপানী আৰু নেমুনিয়া। হাঁপানীটো যাৰেই নহওক, মোৰ তিনিটা কোৰ্চ মই দৰৱ দিয়াৰ পিছত তেওঁ হাঁপানী ভাল হৈ চিয়'ৰ এণ্ড চাৰ্টেইন। আৰু কাৰোবাৰ নেমুনিয়া, জ্বৰ, কাহ, মাথা বিষ হৈ আছে, মই দৰৱ দিম, খাব আৰু সেই তেওঁ সম্পূৰ্ণৰূপে ভাল পাব। যি সময়ত আমাৰ এই ইয়াত লকডাউন হৈছিলে, কৰোণা বেছি উৎপাত হৈছিলে, তেতিয়া মই দৰৱ বনাবলৈ সময় নাপাইছিলোঁ। যেনে কেঁচাই কেঁচাই দৰৱ দিবলগীয়া হৈছিলোঁ, শুকাবলৈ সময় নাই। ইয়ে কৈছে দৰৱ দিয়ক, সিয়ে কৈছে দৰৱ দিয়ক, সিয়ে কৈছে দৰৱ দিয়ক, সিয়ে কৈছে দৰৱ দিয়ক। এই দৰৱখিনি 51 দৰৱ আছে ইয়াত, মানে 51 গছ, লতা, পাত, শিপাৰ পৰা এইটো বনোৱা। আজি তুলি আনিলোঁ, তুলি আনি তাক ধুই পখালি ধুনীয়াকৈ চাফা কৰিলোঁ। চাফা কৰি লৈ পটাত দিলোঁ। পটাত দিলে, মিক্সিত দিলে এনেকৈ মিহি নহয়, থদৰা থদৰা হৈ থাকে। সেইকাৰণে আকৌ পটাত আকৌ মাৰিবলগীয়া হয়। আৰু বিশেষকৈ জালুক, লং, ডালচেনি, ইলাচি, জাই এইখিনি মানে সিমান ঘূৰি ধুনীয়াকৈ গুৰি নহয়, সেইকাৰণে গোটেইখিনি গুৰি কৰি ইয়াত আকৌ নিমখ কিমান জোখত দিব লাগিব, জালুক কিমান জোখত দিব লাগিব, চব তাৰ জোখ পৰিমাণে জোখ বনাই মই 3-4 ৰ'দত শুকুৱাই এইদৰে এইটো এনেকুৱা এনেকুৱা বটলত ভৰাই ভৰাই ৰাখোঁ আৰু ৰাইজৰ আৱশ্যক মতে মই দি থাকোঁ। এইজোপা চাই লোৱা, এইজোপাক বছ বুলি কয়, বছ। আৰু এতিয়া তোমালোকে বহুত কথা বুজি নাপায়, আলসনী বুলি এটা বস্তু আছে, পেটক পেটটো কামোৰে। তাৰ ইয়াৰ অকণমান শিপা কাটি পেলাই শুঙি দিয়ক, নহয় চোবাই দিয়ক। এই জেতুকাটো ইয়াৰ এই পাতখিনি চিঙিনিত খুব ধুনীয়াকৈ মিহিকৈ চেটি নখটোত দি তাত 3 পালি দি বান্ধি দিয়া, যদি নখ চুকীয়া ভাল নহয় মোক গালি পাৰি থাকিবা। এইজোপা নৰসিংহ, ইয়াৰ এই এনেকুৱা পাতবোৰ মই এয়া এইবোৰ যে দেখিছা পাত নাইকিয়া, এইবোৰ চব ঔষধ কৰিবৰ কাৰণে চুচি চুচি নিছোঁ, হয়নে? আৰু ইয়াৰ কোমল কোমল পাতটো তোমালোকে কেতিয়াবা হেৰি বৰ বনাই খাই পাইছা না বাৰু? পাইছোঁ। অঁ, ইয়াৰ কোমল পাতটো বৰ বনাই খায় আৰু এইটো মোৰ ঔষধৰ মূল বস্তু ইও এটা। ইয়াৰ এই এই কোমল কোমল এই কোঁহবোৰ এইবোৰ চব চিঙাবোৰ চব মই দৰবৰ কাৰণে চিঙি চিঙি নিওঁ। গোন্ধোৱা বন বুলি কয় এইটো, কিছুমানে ভবোলা বন বুলি কয়। এইটো এইটোৱে যদি তোমালোকক ক'ৰবাত ফটকা অকস্মাত কটা কুটা হয়, ইয়াক অকণমান আগটা ছিঙি পেলাই এনেকৈ মোহাৰি পেলাই কটাঘাত লগাই দিবাচোন, 2 মিনিটত তাৰ বন্ধ নহয় চাফা। এইজোপা এইজোপা আকৌ বিৰাট কাম আছে। এইজোপাৰে ইয়াৰ লগত আৰু দৰৱ দি এই আমাৰ যে কয় এন্দুৰিয়া, এন্দুৰিয়া বুলি যে কয়, সেই এন্দুৰিয়া দৰৱটো সেই এই বস্তুটো বকাক সেই দৰৱৰ তাত কোনটো অংশ আপুনি ইয়াৰ এই দৰৱত প্ৰয়োগ কৰে? এইয়া চব এই এইবোৰহে চিঙিম, চব আমাৰ ইয়াৰ অংশ অকল পাত আৰু কোমল কোমল পাতবিলাকহে। মানুহৰ যে জিভাত ঘাঁ লাগে, জোহা কাটে যে এই
এইটো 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 যদি লগাই দিয়া ছিঙি পেলাই চোবাই দিয়া তোমাৰ অকণমান পিছতে এইটো বিষ নাথাকে আৰু আৰাম শুহনি হাপানী নেমুনীয়া দৰৱত ইয়াত এই তাৰ এই কোমল কোমল পাতটো লাগে এইটো কোমল কোমল পাতটো লাগে ককা এজোপা কি গছ এজোপা বঙালী আয়া বুলি কয় এজোপা মানে কি এইজোপা তোমাৰ দেখিবা মই দেখুৱাই দিছোঁ দেই এই পাতটো ভাঙি দিয়াচোন এইটো আঠা ওলাইছে দেখিছানে এই বগা আঠাটো দাঁতৰ কাৰণে আলু বিষ দাঁত বিষ আৰু ইয়াৰ যদি ইমানটা কাটি তুমি সদায় এই বঙালী আয়া চাই দাঁত মালিচ কৰা তোমাৰ দাঁতত পায়িয়া বোলা বস্তুটো কোনোদিন নহয় কোনো দিন নহয় এইটো দাঁত বিষৰ কাৰণে এইটো এটা মহ ঔষধ বুলি ক'লো ইয়াৰ যিটো আঠা এইটো আঠা ওলাইছে এই আঠাটো এই আঠাটো যে ওলাইছে এইটো এই আঠাটো এই আঠাটো দাঁতৰ কাৰণে বহুত উপকাৰী এই যে পাত এই যে পাত দেখিছ নহয় ইয়াৰ পাতটো এনেকৈ চুচি নিব লাগে এনেকৈ চুচি আনিব লাগে ইয়াৰ লগত আৰু দুটা দৰৱ আছে সেই দুটা ইয়াৰ লগত মিক্স দি পতাত শিকাই দিব লাগে ইয়াক ধুই চাফা কৰিব লাগিব আকৌ নাকত দিব লাগিব নহয় এই পতাত খুন্দি পেলাই পৰিষ্কাৰ কাপোৰত ইয়াক এনেকৈ টোপোলা এটা বান্ধে এনেকৈ এটা টোপোলা বান্ধা মানুহজনক এনেকৈ ওপৰ মুখে খুৱাই দিয়া খুৱাই লৈ দুটা নাকত দুটোপাল মাৰি দিয়া তাৰপিছত প্ৰায় দহ মিনিট পোন্ধৰ মিনিটৰ পিছত তেওঁ এই ট্ৰাইজটো বন্ধ হৈ যাব আৰু দিনটোত যদি জোবাই দিয়া আৰু জীৱনত দ্বিতীয়বাৰ নহয় আৰু এইটো আৰু তেতেলি গছৰ পাতৰ কি কি উপকাৰিতা আছে আৰু আৰু কিবা এই তেতেলি গছৰ পাতৰ পৰা আৰু কিবা ঔষধ হয় নেকি আৰু মই এইটো গছৰ পৰা অন্য ঔষধ মই বনোৱা নাই এইজোপা দুটাৰ নাম ক'ব পাৰি আনাৰস বুলিও কয় আৰু মাটি কঁঠাল বুলিও কয় ইয়াৰ যিটো ই দেখিবা ইয়াত এই অকণমানি এটা কোঁহ দেখিছানে এইটোহঁত এইটোহঁত কোমলীয়া কোঁহ এই কোঁহটো এনেকৈ টান মাৰি দেখি উঠি আহিব উঠি আহিলে যদি সৰু সৰু ল'ৰা ছোৱালী কৃমি হৈছে ইয়াৰ কোঁহটো কাটি পেলাই ফেটেলিয়াই মানে ইয়াৰ ৰসটো মিচিৰিখতে গোটাই খুৱাব লাগে হয় এইটো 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 এইখিনিতে কাটি পেলাই এই এইদিনা ইয়াত কাটিব পাৰিব অঁ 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 এইখিনি কাটি বছ পতাত ধুনীয়াকৈ ধুই লৈ পতাত থেতেলিয়াই হয়নে একেবাৰে মানে এইটো এনেকুৱা ধুনীয়াকৈ ধুব লাগিব এনেকৈ পৰিষ্কাৰ কৰি ল'ব লাগিব পৰিষ্কাৰ কৰি লৈ পতাত দি খুন্দিব লাগিব খুন্দি ইয়াত অকণমান মিচি ৰস মিচি দিব লাগিব দি কেঁচুৱা ল'ৰা ছোৱালীক চামুচৰ দুচামুচ খুৱাই দিয়া তাক কৃমি বেমাৰ ভাল হৈ যাব ককা এই আদাৰ পাতবিলাক যে অঁ এই পাতবিলাক তোমালোকে শিকিব এই কোমল কোমল ধুনীয়া ধুনীয়া পাত তোমালোকে কাটি নি পেলাই থেতেলে মাংসৰ লগত দিবা কি কেঁচুৱা পাত কি সুন্দৰ চেন পাত তোমালোকেতো সদায় চবেই খাই চাই হালধি দাইলৰ লগত অকল দাইলৰ লগত খুৱাই নহয় এই হালধিটো কেঁচা হালধি যে আমাৰ এই গৰু যদি ক'ৰবাত ঘাঁ লগা পোক দিয়ে এই কেঁচা হালধি থেতেলে তুমি তাত বান্ধি দিয়া শুকাই আহিব আৰু মানুহৰ যদি ভৰিত হাতত ক'ৰবাত অকস্মাত কচকা খাই দুখ পাইছে তাত এই কেঁচা হালধি খুন্দি বান্ধা ভাল হৈ যাব কেঁচা হালধি খুন্দিবা খুন্দি অকণমান চেলাইত গৰম কৰিবা গৰম কৰি পেলাই তাত দি বান্ধি দিয়া একদম ঠিক হৈ যাব কি লতা এইবোৰ কয় এনেই আমাৰ কিছুমানে ভেবেলি লতা বুলিও কয় আৰু কোনোবাই গোন্ধোৱা লতা বুলিও কয় এই হিচাপ নাই ইয়াৰ নামৰ এইজোপা তোমাৰ বৰ এই কোমল কোমল এই পাতবোৰ এই পাতবোৰ ছিঙি দি আমাৰ ঘৰতে আমি কি কৰোঁ বেচন অকণমান গুলি লৈ তাত এই পাতবোৰ ছিঙি ছিঙি সানি দিওঁ সানি দি পিছত বৰ বনাই দিয়ে মানে কি ক'বা এই ঔষধো হ'ল মুখৰো তৃপ্তি হ'ল খায়ো ভাল পাল এই মহৌ ঔষধি বুলি কয় কি কি ৰোগৰ কাৰণে এইটো ব্যৱহাৰ এই প্ৰতিটো বিষয় তাত কোনোবা মানে ডেলিভাৰী কেঁচুৱা জন্ম হৈছে কেঁচুৱা জন্ম হোৱা মানুহক এই এই মানে ভেদাইলতাই গৰৈ কাৱৈ মাছৰ লগত দাইল বনাই দিয়ে হা আৰু কোনোবা উখৰিছে উখোৱা মানুহক সেইভাগে গৰৈ কাৱৈ মাছৰ লগত ইয়াৰ অকণ অকণ জোল বনাই দিয়ে কাৰোবাৰ পেটৰ ঘূৰ ঘূৰ গাল গাৰ ঘূৰ ঘূৰ ঘাল গাল কৰি আছে ইয়াৰ যদি পাত দুটাও থেতেলে অকণমান ৰস খাই দিয়ে চফা সেইকাৰণে এক মহৌষধ বুলি কয়
এই গছজোপাৰ নাম কিনো এজোপা দুবৰি অ ইয়া কি কি গুণ আছে ইয়া তোমাৰ পায় এ গাউ ডাল পাত জিমা এই মানে হিপাত পাত কি জিমান ইয়া গুণো সিমান ই যদি মানুহৰ ক'ৰবাৰ পটা কটা ঘাঁহ হয় এই যদি থেতেলি পেলাই দুবৰি ইয়াক শিঙিনি দু থেতেলি সেই ঘাট বান্ধি দিয়ে অতি সোনকালে তেজ ৰয় আৰু ই ঘাটত লাগি ৰয় আৰু ঘাঁও শুকাই ইও আই পৰে হয়নে আৰু এই দুবৰিটো তুমি চব কামতে পাই আমাৰ মাংগলিক যিমানখিনি কাম আছে গোটেই মাংগলিক কামত এই বস্তুটো ব্যৱহাৰ হয় দুবৰি আৰু ককা ই কি কি বেমাৰত ঔষধযুক্ত কাম কৰে ইয়াৰ এই মানে মাইক মানুহ যে এম চি হ'লে যে ব্লিডিং হৈ থাকে বিশেষকৈ ভাল নহয় ইয়াত ইয়াৰ লগত আৰু দৰৱ দি সেই দৰৱটো বনাই দিয়া তোমালোকক চবকে ভগৱন্তই কুশল কৰক যি মনোবাঞ্ছা কৰি আহিছে মনোবাঞ্ছা ভগৱন্তই পূৰণ কৰক দেই শুনটো হ'ল আহা আহা অঁ বিদ্যালয়ৰ আশে পাশে থকা এই অঞ্চলবিলাকৰ পৰা আহৰণ কৰা জৈৱ বৈচিত্ৰ্যৰ বিভিন্ন তথ্যৰ উপৰিও আৰু অধিক তথ্য আহৰণ কৰিবৰ বাবে আমাৰ বিদ্যালয়ৰ ইকো আৰু ইউথ ক্লাবৰ সদস্যসকলে বিদ্যালয়ৰ সমীপৱৰ্তী পথাৰশ্যাম গাঁওখনলৈ গৈ জৈৱ বৈচিত্ৰ্যৰ এক অফুৰন্ত সম্ভাৰ দেখিবলৈ পাইছিল মূলতঃ টাই জনগোষ্ঠীৰ অন্তৰ্গত টুৰুং সম্প্ৰদায়ৰ বৌদ্ধ ধৰ্মাৱলম্বী এই লোকসকল কৃষিজীৱী যদিও বৰ্তমানে চাকৰি কৰি জীৱন নিৰ্বাহ কৰি আহিছে এই অঞ্চলটোৰ হাবি বননি শস্যপথাৰ পুখুৰী জলাশয় ইত্যাদিত ভৰপূৰ হৈ থকা বৈচিত্ৰ্যময় প্ৰকৃতিৰ বিষয়ে জানিবৰ বাবে আমি কাষ চাপিছিলোঁ অঞ্চলটোৰ এজন অভিজ্ঞ ব্যক্তি এখেত শ্যানুশ্যাম আহকচোন তেখেতৰ মুখেৰেই শুনো আমাৰ এইখন গাঁৱৰ নামটো হ'ল পথাৰশ্যাম গাঁও 1815 চনতে এই গাঁওখন প্ৰতিষ্ঠা কৰা হৈছিলে আৰু ইয়াতে এইখন গাঁৱত মূলতঃ টুৰুং টাই টুৰুং সম্প্ৰদায়ৰ লোকসকলে বাস কৰে এই জৈৱিক কৃষি পদ্ধতি অৱলম্বন কৰি ধান খেতি কৰে আৰু বিভিন্ন ধৰণৰ শাক পাচলি আৰু আন বজাৰৰ পৰা মানে বস্তু আমি কিনি নাখাওঁ আনকি মিঠাতেলো খোৱা নাছিল আমাৰ আগৰ জেনেৰেশ্যনটোত মিঠাতেলো নাখাইছিলে মানুহবিলাকে আৰু আমি আমাৰ গাঁওখনত এটা পথাৰ গাঁও পৰিচালনা সমিতি বুলি এখন আছে গাঁও পৰিচালনা সমিতি এই পৰিচালনা সমিতিৰ তৰফৰ পৰা আমি কি কয় এটা সিদ্ধান্ত কৰিছোঁ যে প্ৰত্যেকজন ব্যক্তিয়ে নিজৰ পদূলিটো চাফ চিকুণকৈ ৰাখিব লাগে তেনেকৈ হেৰি কৰি আছোঁ এইটো তেজপাতৰ গছ তেজপাতৰ ব্যৱহাৰ সম্পৰ্কেতো জানাই আৰু নিজে আমি দাইলত দিয়ক ভাজিত দিয়ক মাছ আৰু য'তেই দিয়ক এইজোপা হ'ল মণিচাল মণিচাল গুটি আছে মোৰ এই লৈ থোৱা এই ওচৰতে আছে অঁ এইটো গুটিটো এই মণিচালটো চুলি তুলি ধুব মূৰ ধুব এইটো মানে মূৰটো গুচাই লৈ হেৰি কৰিলে ফেনাই এই চেম্পৰ পৰিৱৰ্তে এইটো যদি ব্যৱহাৰ কৰি থকা নহয় তেতিয়া মূৰৰ উফি চুফি এইখন ইয়াৰ পাকলিটো তিয়াই থৈ পেলাই এই টনচিল হয় কেনেবাকৈ যদি টনচিল হয় টনচিল হ'লে ইয়াৰ বাকলিটো গুচাই পেলাই পানীত তিয়াই থৈ দিব লাগে আৰু ৰাতিপুৱা সেইটোৰে কুলকুলাব লাগে এইজোপা ৰচুন মালতী ইয়াৰ নহৰুৰ নিচিনাকৈ গোন্ধায় পাকটো শুনিছা হয় এই ফুল ফুলিলে বৰ ধুনীয়া হয় ৰচুন মালতী এইজোপা হ'ল নিম মহানিম গছ এই মানুহে কয় শগুনিলতা যদি নিম গছত উঠাব পাৰে এই বগা বগুৱাব পাৰে তেতিয়াহ'লে ইয়াৰ গুণাগুণবোৰ বেছি ভাল হয় বুলি কয় এই বিভিন্ন ধৰণৰ এশটা গুণ আছে সেইকাৰণে শগুনি বুলি কয় শগুণি আৰু এই আজিকালি সেই ডায়েবেটিছ বেমাৰ বেছিকৈ হৈছে ডায়েবেটিছৰ কাৰণে খুব ভাল দৰৱ এইটো লগতে প্ৰেছাৰ চেচাৰ হ'লেও ইয়াৰ এই শিপাটো মই হেৰিটো এই লতাডাল কাটি পেলাই সেইটো খেতি দিয়া সিজাই মেলি খালে বগা তুলসী এইটো আমি মছলা হিচাপে ব্যৱহাৰ কৰোঁ আৰু সেইটো মান ধনিয়া বুলি যে কয় সেইটো মান ধনিয়া এইবিলাকে আমি ব্যৱহাৰ কৰোঁ
আৰু এবিধ আছে এইটো ইয়াৰ অসমীয়া নামটো মই নাজানো এইটো আমি মাংস বনালে ব্যৱহাৰ কৰোঁ বানখ বান বুলি কয় ইয়াৰো বেলেগ এটা চেন আছে এইটো চোৱা এইটো এই ভেৰাইটিজটো নাইয়ে খুব কমহে আছে আমাৰ গাঁওবিলাকতে আছে সমগ্র শিক্ষা অসমৰ দ্বাৰা পুঁজি যোগানেৰে আমাৰ এই জৈৱ বৈচিত্ৰ্যৰে ভৰপূৰ পিছপৰা অঞ্চলৰ বিদ্যালয়খনিক জনমানসত চিনাকি কৰি দিব পৰাকৈ যি এক পদক্ষেপ ল'লে তাৰ বাবে আমি কৃতজ্ঞ হৈ ৰ'লোঁ তাৰোপৰি বিভিন্ন সমল যোগানেৰে অভিজ্ঞ ব্যক্তিসকলে তেওঁলোকৰ অভিজ্ঞতাৰে আমাক উপকৃত কৰাৰ বাবে তেখেতসকলৰ ওচৰতো আমি চিৰকৃতজ্ঞ শেষত আমাক বিভিন্ন প্ৰকাৰেৰে সহায় সহযোগিতা কৰি এই কাৰ্য সফল কৰি তোলাত অৰিহণা যোগোৱা বিদ্যালয়ৰ প্ৰতিগৰাকী শিক্ষক কৰ্মচাৰীক ধন্যবাদ জ্ঞাপন কৰিলোঁ।